মৃণাল শইকীয়া ডাঙৰীয়া তেওঁ প্ৰথমে মোদী ডাঙৰীয়া ধন্যবাদ দিব লাগিছিল। মই এইটো কথাই ক'ম, মোদীজীৰ নেতৃত্বত তৃতীয়বাৰ মানে NDLNC আমি বহুমত পাইছোঁ। আমাৰ নেতাক আমি ধন্যবাদ দিব লাগে, ভাৰতীয় জনতা পাৰ্টি আইডিঅলজি এইটোৱে। নাই, গোটেইখিনি কথা আমি চৰ্চা কৰিম, অকল মৃণাল শইকীয়া নহয়, আমি যোৰহাট লোকসভাত কিয় হাৰিলোঁ ইয়াৰ পৰ্যালোচনা বিৰোধী দলক জনাইছে, তেওঁ এজ এ দল হিচাপে জনাইছে বিৰোধী দলক, ইণ্ডিভিজুৱেলি কাকো জনোৱা নহয় জানো। চব মৃণাল শইকীয়া ডাঙৰীয়া তেওঁ প্ৰথমে মোদী ডাঙৰীয়া ধন্যবাদ দিব লাগিছিল। মই এইটো কথাই ক'ম, মোদীজীৰ নেতৃত্বত তৃতীয়বাৰ মানে NDLNC আমি বহুমত পাইছোঁ। আমাৰ নেতাক আমি ধন্যবাদ দিব লাগে, ভাৰতীয় জনতা পাৰ্টি আইডিঅলজি এইটোৱে। নাই, গোটেইখিনি কথা আমি চৰ্চা কৰিম, অকল মৃণাল শইকীয়া নহয়, আমি যোৰহাট লোকসভাত কিয় হাৰিলোঁ ইয়াৰ পৰ্যালোচনা বুধ পাইছোঁ। বিৰোধী দলক জনাইছে, তেওঁ এজ এ দল হিচাপে জনাইছে বিৰোধী দলক, ইণ্ডিভিজুৱেলি কাকো জনোৱা নহয় জানো।